গান গাই দেখুৱাম কিন্তু মই সেইটো কথা গান গাই দেখুৱাম কিন্তু সেইটো বন্ধুসকল জুবিন গাৰ্গৰ মিমিক্ৰী কৰি জুবিন গাৰ্গৰ দৰে সুবহু ডাইলগ মাৰি মাধৱ বৰা নামৰ ল'ৰাজন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল আৰু তাৰ পাছতেই জুবিন গাৰ্গে কৈছিল সি যদি পঢ়া শুনা নকৰি এইবোৰকে কৰি থাকে সি যদি মোকে ব্ৰেইনত ভৰাই লয় তেনেহ'লে সি অতি সোনকালে পাগল হৈ পৰিব আৰু তাক ডক্তৰৰ ওচৰলৈ নিব লাগিব তাৰ পাছতেই মাধৱ বৰাৰ দুখত ভাগি পৰিছিল আৰু তেওঁ সাংবাদিকৰ আগত কি ক'লে সকলোখিনি চাওঁ আহক আমাৰ ঘৰৰ অৱস্থাটো বেয়া আগবাঢ়ি যাবতো মানুহে মৰম দিলেহে আগবাঢ়ি যাব পাৰি চ' ঘৰৰ অৱস্থা বহুতেই বেয়া জুবিন দাই যদি এনেকৈ কৈ দিলে আৰু ভাল নালাগিলে পাগল বুলি ক'লে আৰু চবেই বেয়াও পাইছে এইটো যিখিনিয়ে ভাল পাইছিলে এতিয়া বেয়া পোৱা হ'ল তোক পাগল বুলি ক'লে এতিয়ানো কৈনো কি লাভ আছে সেইটোৱে আৰু মোৰ মাও বাতৰি চাইছিলে তেতিয়া মোৰ দুখ লাগিলে মায়ে মোৰ বহুতৰ দুখ লাগিছে আমাৰ দাদা কিছুমান আছিলে মোক প্ৰগ্ৰেম চগ্ৰেমত লৈ যায় সিও দুখ পাইছে দাদাই এনেকৈ কৈ দিব বুলি সেইটো জনা নাছিলে চ' মায়েও চাইছিলে নিউজ লাইভটো মায়েও কান্দিছে আৰু মইতো পূৰা কান্দিছোঁ বাৰু তো হঠাৎ তেনেকৈ কৈ দিব বুলি মই ভবা নাছিলোঁ আৰু মেইন কথা মই কণ্টিনিউ জুবিনদাক ভাবি নাথাকোঁ মেইন কথা আৰু দুটা বজাত স্কুলৰ পৰা আহি মই টমটম চলাওঁ আৰু দেওবাৰে মই ছুটী পাওঁ দেওবাৰে স্কুল নাথাকে চ' মই সন্ধিয়ালৈকে আঠটা বজাৰ পৰা মই টমটম চলাওঁ সন্ধিয়ালৈকে কেতিয়াবা মানুহ পাওঁ কেতিয়াবা নাপাওঁ তেনেকৈ মোৰ পঢ়া খৰচটো ওলায় ঘৰৰ অসুবিধা আৰু দাদাই কৈ দিব বুলি তেনেকৈ ভবা নাছিলোঁ মই জুবিন দাই জু জুবিন দাই ভাবিছোঁ মই মই ভবাই নাই এনেকুৱা কথা কৈ দিব বুলি মই এইটো কথা কৈ দিব বুলি ভবাই নাছিলোঁ মই আমাৰ গৰ্ভ অৱস্থা দুখটো পূৰা লাগিছে আৰু প্ৰগ্ৰেম নকৰোঁ বুলি ভাবিছোঁ আৰু এতিয়া এইবিলাক নকৰোঁ গান চান গান গাম আৰু চেষ্টা কৰি যাম গান গাবলৈ আৰু পাগল বুলি কৈ দিব বুলি মই ভবাই নাছিলোঁ মানুহৰ ইমান মৰম পাইছিলোঁ আৰু এতিয়াও মানুহে ফোন কৰি থাকে তুমি দুখ নকৰিবা মইতো ভবা নাছিলোঁ জুবিনাই যদি পাগল বুলি কৈ দিব বুলি কলকাতাত গৈ মইতো ভবাই নাছিলোঁ এইটো একেবাৰে ভবা নাছিলোঁ মই মইও ভাবিছিলোঁ দাদাই ক'ব আৰু ধুনীয়াকৈ প ভাল কাম কৰ গান চান শিক আৰু মোৰ কোৱাতকৈ মোৰো কৰ আৰু বেলেগৰো কৰ চেষ্টা কৰি যা মই তেনেকৈ ভাবিছিলোঁ এতিয়া পাগল বুলি কৈ দিলেতো নিজকেই পেলাই লৈ আৰু কৈছিলোঁ আৰু দেউতা দেউতা মাম মোৰ ভগৱান দেউতাৰ পিছতহে জুবিন দা আছিলে জুবিনদাই মই ভাবিছিলোঁ মই জুবিনদাক ভাবিছিলোঁ গীতা এখন খুজিম গান চান গাবলৈ এতিয়া জুবিন দাই যদি এনেকুৱা পাগল বুলি ক'লে এতিয়াতো দাদাইতো লগ নিদিবও পাৰে এতিয়া জুবিন দাই পঢ়ি আছোঁ মই আৰু কষ্টও কৰিছোঁ বহুত কষ্ট কৰিছোঁ সৰুতে তেনেকুৱাই আৰু হঠাৎ তেনেকুৱা ফিল হৈ যাব বুলি ভবাই নাছিলোঁ ইমান মৰম পাইছিলোঁ ইমান সন্মান দিছে মন চন মাতিছে তেজপুৰ নগাঁও তেনেকুৱা জেগাত মাতিছে পাগল বুলি কৈ দিলেতো এইটো আচুত কথা হৈ যাব গান গাই দেখুৱাম কিন্তু মই সেইটো কথা গান গাই দেখুৱাম কিন্তু সেইটো আৰু জুবিনাই কৈছে গান নাগালেতো জুবিন গাৰ্ড হ'ব নোৱাৰে গান গালেও মই জুবিন গাৰ্ড নহওঁ গানটো মই মাধৱেই কিন্তু মাধৱ বৰা হ'লেহে চিনি পাব দেখিলে বন্ধুসকল মাধৱ বৰা কেনেদৰে দুখত ভাগি পৰিছে বন্ধুসকল এই ভিডিঅ'টোত আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব বন্ধুকাল ভিডিওটি ভাল পালে মূল চেনেলটো সাবস্ক্রাইব করে ভিডিওটি লাইক আর এটা কমেন্ট করে দিব বন্ধুসাম অন্য ভিডিও সহিত তো আজ লাইট পাই